So hello everyone, welcome to Sandpaper Academy for Civil Services. So aji ami mains in depth jonto topic study korbole goi aso, that is AFSPA, that is Armed Forces Special Power Act of 1958. So aji ami ei topic to both from mains as well as prelims point of view pra sam. Prelims ot yar ki provisions important, keneke evolve hoy gote khini kotha moi discuss korim, kintu mains or karone this is even more important and also for the interview students. So ami aji ei topic to AFSPA no ki hoy hetu kotha sam, logot ami yar historical background to sam, logot ami yar analysis korim je yar positive ki negative ki eta conclusion korim or different committee ki recommendation ase gote khini ami aji ei lecture te sai dim. So without further ado, let's jump straight into the lecture. So prothomot ahise je AFSPA no ki hoy moi agote koisu moi ei lecture ot ji slide ase everything will be made available to you in my Telegram channel, that is Study with Amlan. So if you go and visit this Telegram channel Study with Amlan, then you will be able to download the entire file. A good PPT to in same format you will be able to download. And if you have any query, then you can let us know in the comment section. Ami hekhiniye jodi kiba topic or discussion lage mur dara ba belagor dara, you can just mention it in the comment section. Ami he comment section ot pohi pelai ami he lecture to loi anim. So now let's get straight to this lecture, to this topic, and that is AFSPA. So AFSPA ki hoy? AFSPA full form hoise Armed Forces Special Power Act. Ketia banisile 1958 ot. Ki hoisile after independence. India independent হৈ গল, ইন্ডিয়াৰ ইন্ডিপেন্ডেন্ট হোৱাৰ পাছত বহুত এনেকুৱা এৰিয়া আছিল স্পেশালি ইন দা নৰ্থ ইষ্ট যোন এৰিয়াত ডিফাৰেন্ট গ্ৰুপস বিলাকৰ মানুহে আহি পেলাই নিজকে ইন্ডিপেন্ডেন্ট কৰিবলৈ বিচাৰিছিল। সো এই গ্ৰুপ সকলে কিছুমান এৰিয়াত কিহত অপাৰেট কৰিছিল আৰু এই এৰিয়া গৈ পেলাই কিহতে কি কৰিছিল এই এৰিয়াৰ পাব্লিক অৰ্ডাৰ যোনটো পাব্লিক অৰ্ডাৰ ল এণ্ড অৰ্ডাৰটো এই গ্ৰুপৰ মানুহে এই ল এণ্ড অৰ্ডাৰটো ডিস্টার্ব কৰিছিল। সো এতিয়া ইন্ডিয়ান সেন্ট্রাল গভর্নমেন্টে ভাবিলে যে এই সকল গ্ৰুপৰ মানুহকটো কন্ট্ৰোল কৰিব লাগিব। সো সেই কাৰণে আনা হল আৰ্মড ফোর্সেস স্পেশাল পাৱাৰ এক্ট। আৰু আৰ্মড ফোর্সেস স্পেশাল পাৱাৰ এক্টে কি কৰে ইন্ডিয়ান আৰ্মড ফোর্সেসৰ যি সকল মানুহ এই সকল মানুহক স্পেশাল পাৱাৰ দিয়ে যাতে ইহতে গৈ পেলাই এই ডিস্টার্বড এৰিয়াত গৈ পেলাই ল এণ্ড অৰ্ডাৰটো মেইনটেইন কৰিব পাৰে। সো AFSPA কি হয়? AFSPA ইজ এন এক্ট অফ দা পাৰ্লিমেন্ট যাৰ সহায়েৰে যিসকল ইণ্ডিয়ান আৰ্মড ফোর্সেস সিহঁতে স্পেশাল পাৱাৰ পায় যাতে সিহঁতে ডিস্টার্বড এৰিয়াৰ ল এণ্ড অৰ্ডাৰটো মেইনটেইন কৰিব পাৰে। দ্যাট ইজ AFSPA। বুজি পাইছে? সো নাও let us go into the next slide, and that is why I have brought this topic for discussion. আমি এই টপিকটো কিয়নো আজি ডিসকাস কৰিছো সেইটোৱে চাম। তাৰ আগতে আমি জানা উচিত যে AFSPA ক'ত লাগু হয়। AFSPA ক'ত লাগু হয় সেইটো আমি চোৱা উচিত। যদি আমি স্টেট চাও তেন্তে ইট ইজ এপ্লিকেবল ইন আসাম, মণিপুৰ, অৰুণাচল প্ৰদেশ, নাগালেণ্ড এণ্ড জম্মু এণ্ড কাশ্মীৰ। ৰিসেন্টলি আমাৰ হোম মিনিষ্টাৰে কৈছে যে জম্মু এণ্ড কাশ্মীৰৰ ইলেকশ্যনৰ পাছত বোলে AFSPA নাইকিয়া হৈ যাব। সো নাও ইট ইজ লেফট টু বি সিন যে AFSPA জম্মু এণ্ড কাশ্মীৰত কিমান দিনত নাইকিয়া হয়। বাট নাও এজ অফ নাও the day in which this lecture is uploaded এইগিটা ষ্টেটত আজিও AFSPA আছে। আৰু অসমৰ কথা যদি চাও অসমত তিনচুকীয়া, ডিব্ৰুগড়, চৰাইদেউ এণ্ড শিৱসাগৰ এইগিটা ডিস্ট্ৰিক্টত এতিয়াও AFSPA লাগু হৈ আছে। আৰু ৰিসেন্টলি নিউজত এটোই আহিছিল যে এইগিটা এৰিয়াৰ এইগিটা চাৰিটা ডিস্ট্ৰিক্টৰ সাৰ্ভে কৰা হৈছে আৰু তাৰ পাছত 3 months ফাৰ্দাৰ এক্সটেন্ড কৰা হৈছে AFSPA এপ্লিকেশন। মানে আৰু 3 মাহৰ কাৰণে AFSPA আকৌ এই তিনটা ডিস্ট্ৰিক্টত লাগু হৈ থাকিব। তাৰ পাছত আকৌ চৰকাৰে চাব যে এইগিটা এৰিয়াত ডিস্টারবেন্সটো কমিছনে বাঢ়িছে আৰু যদি কমিছে বা যদি নাইকিয়া হৈ গৈছে তেতিয়া এইগিটা ডিস্ট্ৰিক্টৰ পৰা AFSPA আঁতৰাই দিয়া হ'ব। এতিয়া AFSPA কেনেকে লাগু হয় কি হয় সেইটো আমি অলপ পিছত চামেই। So now let's go into the next slide. So আমি চাও historical background আৰু প্ৰথমটো হৈছে প্ৰি ইন্ডিপেন্ডেন্স ৰুটস। সো এই AFSPA যোনটো এই AFSPA টো কেতিয়া ফাৰ্স্ট আহিছিলে জানেনে? আমি জানো যে প্ৰি ইন্ডিপেন্ডেন্স এটা বহুত ডাঙৰ মুভমেন্ট হৈছিলে ইন্ডিয়াত, দ্যাট ইজ কুইট ইন্ডিয়া মুভমেন্ট। এই কুইট ইন্ডিয়া মুভমেন্টটো ব্ৰিটিছসকলে সাপ্ৰেছ কৰিবলৈ বিচাৰিছিলে আৰু এই যে কিন্তু কুইট ইন্ডিয়া মুভমেন্ট ব্ৰিটিছসকলে সাপ্ৰেছ কৰিবলৈ বিচাৰিছিলে। সো সেই সময়ত ব্ৰিটিছসকলে আৰ্মড ফোৰ্সেছক স্পেশাল পাৱাৰ দিছিলে যাতে সিহঁতে গৈ এই কুইট ইন্ডিয়া মুভমেন্টটো সাপ্ৰেছ কৰিব পাৰে। আৰু তেতিয়া আৰ্মড ফোৰ্সেছক যে স্পেশাল পাৱাৰ দিছিলে that was through an act, and the act was AFSPA. So AFSPA starting hoise pre independence. Secondly, jetia India independent hoy goisile 1947 ত সেই সময় ডিফেন্স মিনিষ্টাৰ সৰ্দাৰ বল্লভ সিংয়ে কৈছিলে যে ইণ্ডিয়াত আমি ইন্ডিপেন্ডেন্সৰ পাছত যদি ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিব লাগে তেতিয়া আমি AFSPA নিচিনা বিল এখন আমাৰ কাৰণে আমি বনোৱাটো উচিত। সো সেই কাৰণে তেখেতে AFSPA নিচিনা এখন বিল এখন পাৰ্লিমেন্টত ইন্ট্ৰোডিউস কৰিছিলে। সেই সময়ত 1947 ত বহুতে কৈছিলে যে এনেকুৱা এখন বিলে ইণ্ডিয়াৰ
ইন্টাৰনেল ল এণ্ড অৰ্ডাৰটো ঠিকটো কৰিব বাট মানুহৰ ফ্ৰীডমটো নাইকিয়া কৰি দিব মানুহৰ ফ্ৰীডম নাইকিয়া কৰি দিব সো সেই কাৰণে মানুহে এই বিলখন ভাল পোৱা নাছিলে পাৰ্লিয়ামেন্টেৰিয়ানছ বিলাকে এই বিলখন ভাল পোৱা নাছিলে আৰু সেই কাৰণে এই বিলখন পাছ কৰা নহল আৰু এই বিলখনক ব্লেক বিল বুলি কোৱা হল কিন্তু পিছত কি হল 1947 ত ইন্ডিপেন্ডেন্স হল ইন্ডিপেন্ডেন্স হোৱাৰ পাছত কি হল জানানে পাছত গৈ পেলাই নৰ্থ ইষ্টৰ বহুত গ্ৰুপছে নিজকে ইন্ডিপেন্ডেন্ট স্টেট বা ইন্ডিপেন্ডেন্ট নৰ্থ ইষ্ট বনোৱাৰ বহুত মুভমেন্ট চলালে সো ইনসার্জেন্স এক্টিভিটিজ বিলাক বহুত বাঢ়ি গল আৰু সেই সময়ত চৰকাৰে বিচাৰিছিলে এই ইনসার্জেন্ট এক্টিভিটিজ বিলাক কমাবলে আৰু তাৰ কাৰণে 1958 ত এই AFSPA নামৰ বিলখন আনা হল আৰু AFSPA নামৰ বিলৰ সহায়েৰে 1958 ত কি কৰিলে গভৰ্ণমেণ্টে 1958 ত গভৰ্ণমেণ্টে আৰ্ম ফোর্সেসক স্পেশাল পাৱাৰ দিলে আৰু ক'লে যে এই নৰ্থ ইষ্টৰ যোনবিলাক ইনসার্জেন্ট এক্টিভিটিজ হয় সেইবিলাক এক্টিভিটি যাতে বন্ধ কৰক আৰ্ম ফোর্সেসে গৈ পেলাই বাই ইউজিং ফোর্স আৰু এটা ল এণ্ড অৰ্ডাৰ সিচুৱেচন এটা যাতে ধুনিয়াকে মেইনটেইন কৰক সো তেনেকৈ AFSPA টো আহিলে সো দিস ইজ দা থাৰ্ড পোষ্ট ইন্ডিপেন্ডেন্স এনেক্টমেন্ট অফ দা বিল এখিলকে বুজিছে কেনেকৈ AFSPA আহিলে সো নাও উই উইল বি লুকিং ইনটু দা নেক্সট স্লাইড আৰু এই নেক্সট স্লাইডত হৈছে যে AFSPAৰ কি প্ৰভিজন আছে প্ৰভিজনত কি কোৱা হৈছে গুটেখিনি মই কৈ যাম সো ইয়াত কোনকিটা প্ৰভিজন ইম্পৰ্টেন্ট হেটো মই কৈ দিম সো দা ফাৰ্স্ট প্ৰভিজন ইজ সেকশন 1 আৰু সেকশন 1 ত AFSPAৰ শৰ্ট হ্যান্ড টাইটেল লং টার্ম মিনিং কি হয় হেতু কোৱা হৈছে মানে সেকশন 1 ত কোৱা হৈছে যে আৰ্মড ফোর্সেস স্পেশাল পাৱাৰ এক্ট ইয়াকে শৰ্ট ফৰ্মত AFSPA বুলিও কোৱা হ'ব আৰু কোৱা হৈছিল যে এই AFSPA এক্ট টু লাগু হ'ব অন স্টেটস এণ্ড ইউনিয়ন টেৰিটৰিজ দ্যাট আৰ স্পেসিফাইড মানে যেতিয়া গভৰ্ণমেণ্টে কয় যে এইটো ষ্টেটত AFSPA লাগিব তেতিয়াহে AFSPA লাগা হ'ব যেতিয়া এইটো ইউনিয়ন টেৰিটৰিত লাগু হয় তেতিয়াহে লাগু হ'ব সো পাৰ্টিকুলাৰলি ষ্টেট আৰু ইউনিয়ন টেৰিটৰিক স্পেসিফাই কৰা হ'ব যে এইগিটা ষ্টেটত ডিস্টাৰ্বড এৰিয়া আছে হাই কাৰণে এইগিটা ষ্টেটত আমি AFSPA লগাইছো বুলি সো দ্যাট ইজ সেকশন 1 নট ইম্পৰ্টেন্ট সেকশন 2 ত কিছুমান ডেফিনিশন দিয়া আছে যে আৰ্মড ফোর্সেস কি বস্তু ডিস্টাৰ্বড এৰিয়াস কি বস্তু এটা আৰ্মড ফোর্সেস কি বস্তু আপোনালোকেতো জানে সো ডিস্টাৰ্বড এৰিয়া কি বস্তু হেতু অলপ পাছত চাম আমি দিস is also not important to be remembered third hoise this is important third hoise je kunba eta area disturbed area boli kune designate koribo pare kunba eta area disturbed area boli designate koribo pare governor state or governor ya fir central government so either central government ya fir governor ei dutae designate koribo pare je eta area disturbed area hoy na noy third hoise special power of armed forces ei juntu bill এই যোনটো এক্ট AFSPA এই এক্টে যোন সকল আৰ্মড ফোর্সেসৰ মানুহ ইহতক স্পেশাল পাৱাৰ দিয়ে হেতুৱে এই পাৰ্টিকুলাৰ ফোৰ্থ পইণ্টত লিখা গৈছে 4b deals with destruction of armed arms মানে ইয়াত কোৱা হৈছে যে আৰ্মি সকলে যোন সকল মানুহ ইনসার্জেন্টস বা যোন সকলে ল এণ্ড অৰ্ডাৰ ডিস্টাৰ্ব কৰে সিহতৰ প্ৰপাৰ্টি সিহতৰ শেল্টাৰ সিহতৰ আৰ্মস বিলাক পোৱা ডাম্পস বিলাক গুটেখিনি সাৰ্চ আৰু গুটেখিনি ডেস্ট্ৰয় কৰি দিব পাৰে বুলি লিখা গৈছে সো দিস ইজ অলসো নট ইম্পৰ্টেন্ট next hoise important provisions white color koi loiso next hoise important provisions 4c etue koi je army e kunba ejon manhok hothat uthai anibo pare army e hothat kunba ejon manhor property search koribo pare so 4b kwa hoy je arrest without warrant mane army e goi pelai armed forces e goi pelai kunba ejon manhok warrant nethakiu arrest kori lobo pare 4b kwa hoy je আৰ্মড ফোর্সেসে কি কৰিব পাৰে কোনবা এজন মানুহৰ প্ৰপাৰ্টি সিজ আৰু সাৰ্চ কৰিব পাৰে উইদাউট ওয়াৰেন্ট মানে ওয়াৰেন্ট নাথাকাকে আৰ্মড ফোর্সেসে আহি পেলাই কোনবা এটা ডিস্টাৰ্বড এৰিয়াৰ মানুহ এজনক এৰেষ্ট কৰি ল'ব পাৰে আৰু সেই ডিস্টাৰ্বড এৰিয়াৰ মানুহজনৰ গুটে প্ৰপাৰ্টি সিজ আৰু সাৰ্চ কৰি ল'ব পাৰে উইদাউট ওয়াৰেন্ট 5 ত কোৱা হয় যে সেকশন 5 দিস ইজ ভেৰি ইম্পৰ্টেন্ট আৰু ইয়াত কোৱা হয় যে যিসকল এৰেষ্টেড মানুহ সেই এৰেষ্টেড মানুহসকলক পুলিচক গটাই দিব লাগিব উইদিন দা শৰ্টেষ্ট পিৰিয়ড অফ টাইম মানে আৰ্মড ফোর্সেসে কি কৰিব মানুহ এজনক এৰেষ্ট কৰি ল'ব এৰেষ্ট কৰি পেলাই এক্টত কোৱা আছে যে এৰেষ্ট কৰি পেলাই যিমান জলদি হ'ব পাৰে কিমান জলদি আৰ্মড ফোর্সেসে সেই মানুহজনক পুলিচক সমজাই দিব লাগিব কিন্তু এই লটো কি হয় ভায়োলেট কৰা হয় আৰু বহুত টাইম আৰ্মিয়ে পুলিচক এৰেষ্টেড পাৰসন জন গটাই নিদিয়ে আৰু বহুত টাইম আৰ্মিয়ে সেই এৰেষ্টেড মানুহজনক নিজৰ কাস্টডিতে কেতিয়াবা মাৰি পেলায় কাৰণ হেতু কাৰণেটো কিমান প্ৰটেষ্ট হৈছে নৰ্থ নাগালেণ্ডত মণিপুৰত কিমান প্ৰটেষ্ট হৈছে বিকজ অফ দিস পাৰ্টিকুলাৰ ফেক্ট Last hoise section 6 and that deals with protection to person acting against the acting under the act and this is also very important yat etu kwa hoy je ji hol armed forces or manu সেই সকলক লিগ্যাল ইমিউনিটি দিয়া হ'ব
তেখেতসকলে যি কৰে তেখেতৰ কামৰ কাৰণে মানে আৰ্মড ফৰ্চেছৰ মানুহ এজনে গৈ পেলাই যদি এজন মানুহক ডিস্টাৰ্ব এৰিয়া এজন মানুহক মাৰি পেলাই তেতিয়াও তেখেতৰ ওপৰত একো কাৰৱাই কৰা নহব কাৰণ that person is protected under AFSPA so armed forces of মানুহক এটা legal immunity এটা দিয়া হয় বুজিছে so all these are mentioned in the AFSPA act হৈ গল এটা নেক্সট আহিলে যে disturbed areas নো কি বস্তু what are disturbed areas that are described under AFSPA so AFSPA Armed Forces Special Power Act এই AFSPA Act to applicable হ'ব on the disturbed areas disturbed area এনেকুৱা এটা এৰিয়া য'ত ইনসার্জেন্ট গ্ৰুপস বিলাকৰ কাৰণে এৰিয়াটোত ল এণ্ড অৰ্ডাৰটো বহুত মানে কি প্ৰবলেমেটিক হৈ গৈছে ল এণ্ড অৰ্ডাৰ ভালকে মেইনটেইন কৰিবলৈ পৰা যোৱা নাই পাবলিক অৰ্ডাৰটো ভালকে মেইনটেইন হোৱা নাই সো এইবিলাকে হৈছে ডিস্টাৰ্ব এৰিয়া আৰু এই ডিস্টাৰ্ব এৰিয়া মেনশন কৰা হয় আন্ডাৰ সেকশন 3 আৰু কোনে ডিজিগনেট কৰিব পাৰিব এটা এৰিয়া ডিস্টাৰ্ব এৰিয়া নে নহয় this can be disturbed area hoine na hoy this can be designated by the central government along with the states mane concurrently state eo aru central government e dutai designate koribo pare eta area disturbed area hoine nai boli the central government or the governor of the state or the administrator of union territory can declare the whole or part of the state or union territory as disturbed area mane ধৰিলক এটা state অসমক আমি disturbed area বুলি আমি কৈছো যেটা ডিস্টার্ব এরিয়া বলি সেন্ট্রাল গভর্নমেন্টে বা গভর্নরে যদি অসমক ডিস্টার্ব এরিয়া বলি কয় হোল অফ আসামকো ডিস্টার্ব এরিয়া বলি কব পারে নাইবা পার্টিকুলার ডিস্ট্রিক্টকো ডিস্টার্ব এরিয়া বলি কব পারে আৰু যেতিয়া ডিস্টার্ব এরিয়া বলি এটা ডিস্ট্রিক্টত বা এটা স্টেটক কৈ দিয়া হয় তেতিয়া সেই স্টেটত AFSPA লাগু হৈ যায় সেই স্টেটত কি হৈ যায় সেই স্টেটত আৰ্মড ফৰ্সেস বিলাকে স্পেশাল পাৱাৰ পাই যায় আৰু স্পেশাল পাৱাৰ ইউজ কৰি পেলাই তেখেতসকলে গুটে এৰিয়াটোত ল এণ্ড অৰ্ডাৰ এনশিওৰ কৰিবলৈ চেষ্টা কৰে এতিয়া যেতিয়া আৰ্মি সকলক স্পেশাল পাৱাৰ দি দিয়া যায় তেতিয়া বহুত টাইম আৰ্মিয়ে মানে হিউমেন কন্ডিশনৰ কথা নেভাবি পেলাই হঠাৎ ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিবলৈ যোৱাত কি হৈ যায় এক্সেসিভ ফোর্স ইউজ কৰি যায় আৰু তেতিয়া হিউমেন ৰাইটস ভায়োলেশন হৈ যায় বুজিছে কি হয় সো দ্যাট ইজ দ্য মেইন ইস্যু হেখিনি কথা আমি আকৌ আহিম সো নাও লেট আস গো ইনটু দ্য নেক্সট স্লাইড এন্ড দ্যাট ইজ এন এনালাইসিস অফ AFSPA আমি AFSPA এনালাইসিস কৰিম ফ্ৰম 5 ডিফারেন্ট অ্যাঙ্গেলস one is the center state issues other is the operational issues thirdly are the human right violations fourth is the continued imposition of law and fifth is the financial angle of AFSPA so ami gote kita thait ami AFSPA analysis korim so first is the center state issues aru ami tak sam authority to declare disturbed areas etia sa disturbed area eta designate ba authority kartat ase disturbed area eta disturbed area boli kobole he authority to ase governor of the state or the central government এটা central government বা governor কোন হয় governor is an agent of the center হয়নে so basically central government এটা এরিয়া disturbed area বুলি কব পাৰে এটা ধৰিলক central government কলে এটো এরিয়া disturbed বুলি আৰু state government কলে যে নহয় এটো এরিয়াটো disturbed নহয় so এটা central government আৰু state government মাজত ফাইট এটা হল নে so this is the first issue হল second হৈছে কি হয় ধৰিলক সেন্ট্রাল গভর্নমেন্টে কলে যে এটো এরিয়া ডিস্টার্ব হয় বলি আৰু স্টেট গভর্নমেন্টে কলে যে নহয় এই এরিয়াটো ডিস্টার্ব এরিয়া নহয় বলি তেতিয়া কার কথা মানা হ'ব তেতিয়া এই সেন্ট্রাল গভর্নমেন্টৰ কথা মানা হ'ব আৰু হেতু স্টেট গভর্নমেন্টে বহুত টাইম বেয়া পায় আৰু এটো एग्जांपल আমি কেতিয়া দেখো যে 2009 ৰ পৰা 2015 ৰ লকে জম্মু এণ্ড কাশ্মীৰৰ যোনটো স্টেট গভর্নমেন্ট জম্মু এণ্ড কাশ্মীৰৰ স্টেট গভৰ্নমেণ্টে টাইম এণ্ড এগেইন কৈ আহিছে যে আমাৰ ইয়াত কিছুমান ডিস্ট্ৰিক্ট আছে যোনখিনি সকলো ল এণ্ড অৰ্ডাৰ ভাল আৰু আমাৰ ইয়াত AFSPA নালাগে কিন্তু সেন্ট্ৰেল গভৰ্নমেণ্টে কৈছে যে নাই আমি AFSPA লাগু কৰিমেই বুইছে সো এনেকুৱাৰ কাৰণে ষ্টেট গভৰ্নমেণ্ট আৰু সেন্ট্ৰেল গভৰ্নমেণ্টৰ মাজত এটা ফাইট এটা হৈ যায় সো দিস ইজ দ্য ফাৰ্স্ট ইস্যু সেন্টাৰ ষ্টেট ৰিলেশনস সেকেন্ড ইজ দ্য অপাৰেশনাল ইস্যুস আৰু ইয়াত আহিছে First is the operational autonomy of armed forces. কি হৈ যায় AFSPA armed forces বিলাকক স্পেশাল পাৱাৰ দিয়া হয় আৰু স্পেশাল পাৱাৰ দিয়াৰ কাৰণে তেখেতসকলে কি কৰিব পাৰে সার্চ এন্ড এৰেষ্ট উইদাউট ওয়াৰেন্ট হয় না নাই তাৰপিছত সার্চ এন্ড সিজ উইদাউট ওয়াৰেন্ট এৰেষ্ট উইদাউট ওয়াৰেন্ট আৰু তেখেতক এইবিলাক সব কামৰ কাৰণে তেখেতসকলক ইমিউনিটিও দিয়া হয় আৰু এই গুটেখিনি কি সেকশনৰ কাৰণে দিয়া হয় হেখিনি তো অলৰেডি কৈছোৱে সো এইবিলাকৰ কাৰণে কি হয় আৰ্মড ফৰ্সেছৰ মানুহসকলৰ হাতত এক্সেসিভ পাৱাৰ আহি যায় আৰু এইবিলাকৰ কাৰণে তেখেতসকলে কিবা excess force use কৰি যায় আৰু এই excess force use কৰাৰ কাৰণে বহুত টাইম কি হৈ যায় বহুত টাইম হিউম্যান ৰাইটস ভায়োলেশন হৈ যায় যোনটো আমি নেক্সটত চাম সেকেন্ড হৈছে পিৰিয়ডিক ৰিভিউ অফ ডিস্টার্বড এৰিয়া স্ট্যাটাস এতিয়া চাওক যেতিয়া এটা এৰিয়া ডিস্টার্বড এৰিয়া বুলি কোৱা হয় তেতিয়া এই এৰিয়াটোত AFSPA লাগু হৈ যায়
এতিয়া এটা এৰিয়া যে ডিস্টার্বড এৰিয়া হয় নে নহয় কেনেকে হেতু গম পোৱা যায় এটা এৰিয়া ডিস্টার্বড এৰিয়া হয় নে নহয় তাৰ সাৰ্ভে কৰি পেলাই গম পোৱা যায় আৰু AFSPA এক্টত আৰু ডিস্টার্বড এৰিয়া এক্ট বুলিও এটা এক্ট আছে এই এক্টত লিখা গৈছে যে এটা এৰিয়া ডিস্টার্বড হয় নে নহয় তাৰ আমি অ্যাসেসমেন্ট কৰিব লাগে এভৰি 3 মান্থস মানে 3 মাহৰ মুৰে মুৰে আমি এটা এৰিয়া অ্যাসেস কৰিব লাগে যে সেই এৰিয়াটো ডিস্টার্ব হৈ আছে নে সেই এৰিয়াটো ঠিক হ'ল কিন্তু আমাৰ গভৰ্নমেন্টে বহুত টাইম কি কৰিছে ডিস্টার্বড এৰিয়াৰ অ্যাসেসমেন্ট ভালকে কৰা নাই আৰু যদি কোনবা এটা এৰিয়া ডিস্টার্বড এৰিয়া এবাৰ কৈছে ইয়াৰ আফটাৰ ইয়াৰ তাক ডিস্টার্বড এৰিয়া বুলি মানি গৈ আছে so this is the second main problem aru supreme court in the case of Naga people's movement of human rights versus union of india o ei kotha tute re-emphasize korisile aru supreme court o Naga people's movement of human rights ot koisile je bahut time sarkare jetia eta area disturbed area buli koy etu area disturbed area buli mani choli thake so this is another issue next hol human rights violation ki hoy AFSPA armed forces bilakok special power di dia hoy special power ki search and seize property without warrant arrest without warrant aru kwa hoy je army khokale armed forces ki korba lage manu ejonok police ok gotai dibo lage in the shortest period of time kintu etu violate kora hoy karon ektot shortest period to ki etu mention kora nai so ebilakor karone bahut time ki hoy bahut time human rights violation hoy jay bahut time military custody te manuk mario pelwa hoy junto obviously khosa so ei kotha tue extrajudicial execution victims family members EEVFAM বুলি এটা গ্ৰুপ এটা আছে সেই গ্ৰুপে কি কৰিছিলে সেই গ্ৰুপে ডাটা কালেক্ট কৰিছিলে আৰু ডাটা কালেক্ট কৰি তেখেত হলে এটা PIL ফাইল কৰিছিলে গভৰ্নমেন্টৰ আগত পাৰ্লিয়ামেন্ট সুপ্ৰিম কোৰ্টৰ আগত আৰু এই PIL ত মেনশন কৰিছিলে যে 1979 ৰ পৰা 2012 চনৰ ভিতৰত 1500 প্লাস সিভিলিয়ানস মৰা গৈছে by such kind of acts by the Indian Army mane Indian Army excessive force use kori pelai excessive force use kori pelai 1500 plus manhu mari pelaisile just in Manipur 1500 plus manhu armed forces e mani paraisile boli kone koisile extrajudicial execution victims family members group 2 etu court mention korisile PIL etat ei PIL to Supreme Court ot dia goisile so enekeo human rights violation hoy next hoise continued imposition of law etia eta committee eta commission eta banale justice Hegde commission ei commission to bonile 2013 ot ei commission to AFSPA jiman khini area impose hoisile keneke impose hoisile gute khini kotha ei commission to pohi chale aru ei commission to pohi pelai ki kole Santes Hegde junjon head hoise commissioner tekete kole je 6 initial instances of imposition of AFSPA was completely baseless mane AFSPA impose hoy gol AFSPA impose hoar pasot sota initial operations mane ki hoy AFSPA impose hoy gol dhorilok AFSPA impose hoar pasot he area to law and order maintain koribole army e kisman kam koribo armed forces e kisman kam koribo so sota initial kam junto armed forces e korisile after imposition of AFSPA they were completely baseless aru eni manu marisile boli koi disile so Santos Hegde kole je initial 6 initial operations after the imposition of AFSPA was completely a mockery of the law aru eni armed forces e goi pelai kisuman manuk eni mari disile boliu Santos Hegde koisile next hoise financial angle of AFSPA eti AFSPA hoise armed forces ok special power dia eta act so etia ei actor karone to government or paisa kharaj hobo so AFSPA karone government or jiman khini paisa kharaj hoy that comes under security related expenditure scheme for northeast states aru a scheme or 90% kharaj kore kone central government aru a 90% accounts to 1925 crore rupees so ekhini paisa ami jodi AFSPA atrai diu ekhini paisa amar bachi jabo aru ekhini ami belek thait invest koribo parim so this is the financial angle so ekhini hoise gute khini challenges when it comes to AFSPA thik ase so now AFSPA no kyo lage utility ki hetu ami sam so ekhinite eta hoise civic affairs program বহুত টাইম কি কৰে মিলিটাৰীয়ে ল এণ্ড অৰ্ডাৰ টু মেইনটেইন কৰে কিন্তু তাৰ লগতে কিছুমান সোসাইটিৰ ভাল কামো কৰে কেনেকে জম্মু এণ্ড কাশ্মীৰত আৰ্মি সকলে ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰিছে কিন্তু তাৰ লগতে আৰ্মি সকলে এটা সিভিক এফেয়াৰ প্ৰগ্ৰামো ষ্টাৰ্ট কৰিলে বাই দা নেম অফ প্ৰজেক্ট বা অপাৰেশন সদ্ভাৱনা যত কিহতে কি কৰিলে যত কিহতে ৰুৰেল এৰিয়াজত গৈ পেলাই এই এৰিয়াৰ
গভৰ্নেন্স লোকেল গভৰ্নেন্স গুটেখিনি বস্তু আপলিফ্ট কৰাত সহায় কৰিলে that is a civic affairs program next is maintenance and of law and order এটা কি হয় আপসফাৰ কাৰণে কি কৰা হয় আৰ্ম ফৰ্সেছক স্পেশাল পাৱাৰ দিয়া হয় স্পেশাল পাৱাৰ দিয়াৰ ফলত আৰ্ম ফৰ্সেছে ধুনিয়াকে বহুতখিনি ইনসাৰ্জেন্ট এক্টিভিটিজ কমাই দিবলৈ সক্ষম হৈছে কাৰণ আৰ্ম ফৰ্সেছে ব্ৰুট ফৰ্স ইউজ কৰি পেলাই গুটেখিনি ল এণ্ড অৰ্ডাৰ সিচুৱেচন মেইনটেইন কৰি আছে সো দিস ইজ अनदर পজিটিভ third is empowering security forces same security forces protection দিয়া হয় সো এই কাৰণে security forces একো ভয় নকৰি নিজৰ কাম কৰি গৈছে আৰু সেই কাৰণে কি হৈছে পাবলিক অৰ্ডাৰ বহুত লেভেলত মেইনটেইন হৈছে আৰু তাৰ পিছত হৈছে সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক্ট সুপ্ৰিম কোৰ্টৰ ওচৰত এটা কেছ আহিছিল নাগা পিপলছ মুভমেন্ট অফ হিউম্যান ৰাইটস ভাৰ্সেছ ইউনিয়ন অফ ইণ্ডিয়া বুলি এটা কেছ এটা আহিছিল ইন 1998 আৰু এই কেছত মানুহসকলে কৈছিল যে আপসফাটো একদম বেসলেস কিন্তু সুপ্ৰিম কোৰ্টে ক'লে যে AFSPA is completely valid আৰু AFSPA আমাক এই কাৰণেই লাগে যে যাতে গুটে নৰ্থ ইষ্টৰ আৰু জম্মু এণ্ড কাশ্মীৰৰ ল এণ্ড অৰ্ডাৰ ভালকে মেইনটেইন হৈ থাকে সো এই কাৰণে সুপ্ৰিম কোৰ্টেও কৈছিল যে AFSPA is completely valid সো এইগিটা হৈছে পইণ্ট যাৰ পৰা আমি সাবস্টেন্সিয়েট কৰিব পাৰো যে AFSPA আমাক কিয় লাগে এতিয়া ফাইনালি আহিছে কনক্লুজন মই প্ৰথমতে কনক্লুজনটো ইয়াত যি কৈছো হেকিনিয়ে প্ৰথমতে পঢ়াই দিম তাৰ পিছত মই এটা ভিউ পইণ্ট এটা দিম দেই AFSPA is a centerpiece in the counter insurgency vocabulary মানে counter insurgent activities বিলাক যে গভৰ্নমেন্টে কৰি আছে তাৰে এটা মেইন থিম হৈছে AFSPA the debate on the need of AFSPA in internal security situations and its efficacy in containing these challenges have not been moved much since the matter first came up in the constituent assembly debates মানে AFSPA পৰা কিমান ভাল হ'ব কিমান বেয়া হ'ব হেবিলাক constituent assembly debateৰ পৰা চলি আহিছে ডিবেট কিন্তু আমি AFSPA আতৰাম নে নতৰাম তাৰ আগতে আমি ভালকে নিৰীক্ষণ কৰি ল'ব লাগিব গুটে পজিটিভ আৰু নেগেটিভ খিনি সো ইয়াত তোমালকে ওয়ে ফৰৱাৰ্ড কি লিখিব পাৰা you can write a way forward that government proper analysis কৰিব লাগিব 3 মাহৰ মৰে মৰে যে disturbed area কি যেতিয়া গভৰ্নমেন্টে দেখে যে কোনবা এৰিয়া এটা ডিস্টার্বড এৰিয়া গভৰ্নমেন্টে লগে লগে কি এৰিয়াটো AFSPAটো লাগোই ৰাখিব আৰু যত গম পায় যে এই এৰিয়াটোৰ সিচুৱেশনটো বহুত ভাল গভৰ্নমেন্টে লগে লগে AFSPAটো আতৰাই দিব লাগিব আৰু গভৰ্নমেন্টে যদি আমি চাও সেইটো কামে কৰি আহিছে আগতে অসমৰ কিমান ডিস্ট্ৰিক্টত AFSPA লাগি আছিল হয়নে এতিয়াটো বহুতখিনি ডিস্ট্ৰিক্টত কমাই পেলাই লাষ্টত গৈ পেলাই 4টা ডিস্ট্ৰিক্টতহে AFSPA লাগি আছে সো গভৰ্নমেন্টে এনেকে কামে কৰি থাকিব লাগিব কাৰণ AFSPA আমি 100% আতৰাই দিব নোৱাৰো কাৰণ এতিয়াও বহুত ঠাইত কাউন্টাৰ বহুত ঠাইত ইনসার্জেন্ট এক্টিভিটিজ বিলাক আছে সো সেইখিনি এক্টিভিটিজ বিলাকৰ ওপৰত গভৰ্নমেন্টে যাতে হেটা কন্ট্ৰোল কৰিব পাৰে সেই কাৰণে AFSPA দৰকাৰ so that is all in this lecture from my side I hope you enjoyed the lecture আকৌ কৈছো if you want the PDF of this file then you can download it from my Telegram channel that is Study with Amlan so this is me signing off I'll see you in the next week sessions of mains in depth so that's all from my side bye bye